নমস্কাৰ মই জুলি আকৌ আহিলোঁ আপোনালোকৰ ওচৰলৈ নতুন এটা ৰেচিপি লৈ এয়া চাওকচোন শেৱালি ফুলৰ ছিজন শেৱালি ফুল এয়া মই লৈছোঁ এয়া মই মচুৰ দালি লৈছোঁ সৰিয়হ লৈছোঁ নহৰু আদা জলকীয়া আৰু এইফালে নহৰু লৈছোঁ তেলত দিবৰ বাবে মই কি বনাওঁ চাওঁ আহকচোন এতিয়া এইখিনি মই পেষ্ট বনাই লওঁ ইয়াত কেৰাহীত মিঠাতেল দিলোঁ তেলত মই নহৰু দিলোঁ ৰঙা হোৱালৈকে ভাজিম এতিয়া মই চৌদা খাৰ দিছোঁ কল খাৰণি মোৰ শেষ হ'ল এতিয়া কাটি মাহ আকৌ বনাব লাগিব এয়া চাওকচোন অকণ পানী দি উতলিব দিছোঁ এতিয়া মই শেৱালি ফুলখিনি দিম মচুৰ দালিও দিছোঁ ইয়াত সোৱাদ অনুসাৰে এতিয়া নিমখ দিম ধুনীয়াকৈ অকণ ভাজিম এই চাওকচোন শেৱালি ফুল গলিয়ে গ'ল এতিয়া মই পেষ্ট বনাই থৈছিলোঁ সেই সৰিয়হ আদা নহৰু জলকীয়া সেইখিনিও ঢালি দিছোঁ এতিয়া অকণমান লৰাই মই ইয়াত পানী দিছোঁ এয়া সিজিবৰ বাবে পটককৈ হয় দেৰি নালাগে এনেকৈ বনাই খাবচোন শেৱালি ফুল খোৱাটো এনেও ভাল এতিয়া মই অকণমানকৈ ঢাকিছোঁ এয়া চাওকচোন সিজিয়ে গ'ল মোৰ ৰেডি খাৰ এতিয়া মই চাটনি বনাওঁ আহকচোন শিদল মাছৰ বেলেগ এটা পদ্ধতিৰে বনাম এবাৰ আপোনালোকক বেঙেনা দি বনালোঁ এতিয়া মই বেলেগ এটা পদ্ধতিত বনাইছোঁ এয়া চাওকচোন পিঁয়াজ আদা নহৰু জলকীয়া চব দি বিলাহী দি এতিয়া ভাজি ল'ম অকণমান দেৰি নিমখো দিছোঁ নিমখ দিলে সোনকালে গলিব এতিয়া মই ঢাকন লগাই থ'ম এয়া চাওকচোন এই ভোট জলকীয়া দিছোঁ মই যে ভিনেগাৰত থৈছিলোঁ সেয়া জলকীয়া আৰু এই শিদল মাছ ভালকৈ ধুই লৈছোঁ এতিয়া ভাল ধৰণে ভাজি অকণমান দেৰিকৈ ঢাকন লগাইছোঁ এয়া চাওক হৈয়ে গ'ল মাছো গলি গ'ল জলকীয়া পিছত দিব আগত নিদিব এয়া শিদল মাছৰ চাটনি মই মিক্সিত মাৰি ল'লোঁ এয়া হৈ গ'ল এতিয়া মই আহকচোন আলু বইল কৰি থৈছিলোঁ আলুকে পিটিকা বনাওঁ এয়া মই শুকান জলকীয়া ভাজি লৈছোঁ তেলতে এতিয়া এই পিঁয়াজ ভাজি ল'ম এনেকৈও কেতিয়াবা বনাই খাই ভাল লাগে বনাই খাবচোন সকলোৱে এতিয়াতো শেৱালি ফুলৰ ছিজন এয়া নিমখ দিলোঁ শেৱালি ফুল স্বাস্থ্যৰ বাবেও ভাল এয়া মোৰ দুপৰীয়া সাজ ৰেডি হৈ গ'ল মই এইদৰে ৰেডি কৰিলোঁ এয়া খাৰ আলু পিটিকা শিদল মাছ চাটনি এয়া পটল ফ্ৰাই এয়া চাওকচোন